বহুখিনি চিন্তা চৰ্চা কৰাৰ পাছত আৰু বহু বিদ্যৎ ব্যক্তি শিক্ষাবিদৰ লগত আলোচনা কৰাৰ পাছত আমি এই সিদ্ধান্তখিনি লৈছোঁ আৰু সিদ্ধান্তকেইটা এটা এটাকৈ যদি মই কওঁ তেনেহ'লে প্ৰথম সিদ্ধান্ত আমাৰ মাধ্যমিক শিক্ষা খণ্ডৰ পৰা মানে স্তৰৰ পৰা আমাৰ সমাজ অধ্যয়ন বিষয়টো আমি এতিয়া আঁতৰাই তাৰ ঠাইত দুটা নতুন বিষয় অন্তৰ্ভুক্ত কৰিছোঁ সেই দুটা হ'ল বুৰঞ্জী আৰু ভূগোল ভূগোলৰ ক্ষেত্ৰত তাতে পৰিৱেশ অধ্যয়নটো ভূগোলতে অন্তৰ্ভুক্ত হ'ব ভূগোলৰ ভিতৰতে অন্তৰ্নিহিত হৈ থাকিব এতিয়া আগতে আমাৰ 5+1 ছটা বিষয় আছিল মেট্ৰিকৰ কাৰণে যিহেতু আমি এটা আঁতৰালোঁ দুটা অন্তৰ্ভুক্ত কৰিলোঁ গতিকে আমাৰ সংখ্যাটো বাঢ়ি গ'ল সংখ্যাটো হ'ব 6+1 7 এতিয়া এই 7টা বিষয়ৰ ভিতৰত চৰকাৰখনে আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰিছে সেইটো হ'ল যে 3ৰ পৰা আৰম্ভ কৰি 12 শ্ৰেণীলৈকে বিজ্ঞান আৰু গণিত মেথমেটিক্স আৰু ছায়েন্স এই দুটা বিষয়ৰ পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব পাঠদানো ইংৰাজী ভাষাত হ'ব আমাৰ 7টা বিষয় 7টা বিষয়ৰ এতিয়া ইংৰাজীটো ধৰিলে আমাৰ 3টা বিষয় ইংলিছ ছায়েন্স আৰু মেথমেটিক্স এই 3টা ইংৰাজী ভাষাত থাকিব আৰু বাকী 4টা মাতৃভাষাত থাকিব সেইটো বড়ো মিডিয়ামত বড়ো থাকিব অসমীয়া মাধ্যমত অসমীয়া থাকিব আৰু ই গোটেই ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব তৃতীয় এটা সিদ্ধান্ত আছে আমি অসম চৰকাৰে 9টা মাধ্যমৰ বিদ্যালয় পৰিচালনা কৰোঁ তাৰ ভিতৰত ইংৰাজী মাধ্যমো আছে ইংৰাজী মাধ্যমৰ বিদ্যালয় আমি পৰিচালনা কৰিয়ে আহিছোঁ যেনেকৈ আমি বঙালী কৰিছোঁ বড়ো কৰিছোঁ মাৰ মিডিয়াম আমি কৰিছোঁ তেনেকৈ ইংৰাজী মাধ্যমৰ বিদ্যালয়ো আছে সংখ্যাটো আমাৰ কম আৰু এটা কথা হ'ল যে আমাৰ মিক্স মিডিয়াম স্কুল বহুত আছে তাৰমানে 2টা মাধ্যমৰ বিদ্যালয় অসমীয়া বড়ো অসমীয়া বেংগলী এনেকুৱা 2টা মাধ্যমৰ বিদ্যালয়ো বহুত আছে সেই একে লাইনতে আমি এতিয়া প্ৰতিখন জিলাত 5ৰ পৰা 10খন বিদ্যালয় নিৰ্বাচিত বিদ্যালয়ত অসমীয়াৰ সমান্তৰালকৈ আমি ইংৰাজী মাধ্যমো প্ৰৱৰ্তন কৰাৰ কাৰণে যোৱাকালি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিব নেকি অসমীয়া ভাষাটো আমাৰ প্ৰাপ্তবয়স্কসকলৰ দায়িত্ব অসমীয়া ভাষাটো জীয়াই ৰখা আমাৰ ভাষাটোৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীক ব্যৱহাৰ কৰিব নালাগে আৰু ভাষা জীয়াই ৰখাৰ কাৰণে কণ কণ শিশুক আমি ব্যৱহাৰ কৰা অনুচিত আমি প্ৰাপ্তবয়স্কসকলে দায়িত্ব ল'ব লাগে আৰু আমাৰ অসমীয়া মাধ্যমটোতো আমাৰ আছে এইটো থাকিব বেলেগ মাধ্যমখিনিও থাকিব আমি কোনো মাধ্যম প্ৰত্যাহাৰ কৰাৰ আমি সিদ্ধান্ত লোৱা নাই কিন্তু তাৰ লগত ইংৰাজী যিহেতু আমি ব্যৱহাৰিক যিটো তাৰ প্ৰয়োজনীয়তা তাৰ প্ৰতি গুৰুত্ব ৰাখি আমি ইংৰাজী শিক্ষাটো অলপ উন্নত কৰা উচিত ৰাষ্ট্ৰ ভাৰতীয় ৰাষ্ট্ৰ আমাৰ কেনেধৰণে পৰিচালিত হয় ইয়াৰ মানে কাৰ্যনিৰ্বাহ কেনেধৰণে হয় এইটো সংবিধানে নিৰ্দেশনা দিয়া আছে আৰু সংবিধানে কেবিনেটক মন্ত্ৰীক যি অধিকাৰ দিছে যিটো পাৱাৰ দিছে সেইমতে আমি কামখিনি কৰিছোঁ তেখেতৰ কিবা প্ৰশ্ন আছে বিধি অনুযায়ী যি ডিভাইচ আছে বিধানসভাৰ সেইমতে তেখেতে বিধানসভাত উত্থাপন কৰক তেতিয়া মই তাতে বিধানসভাত উত্তৰ দিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত